ইমানেই বেছি মনটো বেয়া আজি যোৱা ৰাতি গোটেই ৰাতি টো কণী মাৰিব পৰা নাই এটা কথাই ভাবিলোঁ ভাবি আছোঁ যে আমি কি হেৰালোঁ আৰুতো আমি কেতিয়াও নতুন জুবিনদাৰ গান কেতিয়াও শুনিব নাপাম বা আমি যেনেকৈ ৰখিছিলোঁ যে জুবিনদাৰ এটা গান আহি পোৱা আমি শুনিম বা নিউ ইয়াৰত শুনিম তো সেনেকুৱা বস্তু আৰু নতুন আমি কেতিয়াও নাপাওঁ যি আছিল যি দি থৈ গ'ল আমাক জুবিন দাই সেইকেইটাটো থাকিব সদায় এতিয়া সেইকেইটা সদায় চিৰযুগমীয়া হৈ থাকি যাব কিন্তু নতুন বুলিবলৈ জুবিন দাৰ পৰা আমি আৰু একো নাপাওঁ জুবিন দাই ভাগৰি আজি একেবাৰে মানে ৰেষ্ট লৈ ল'লে আৰু কি কৰিম আৰু উপায় নাই গোটেই অসমবাসী বৰ্তমান এতিয়া এটা বহুত বেছি অন্ধকাৰত আছে বহুতে বেছি বেয়া লাগিছে কালি হঠাৎ শুনিলোঁ আবেলি চাৰিটামান বজাত শুনিছোঁ মই তো তাই তেতিয়াৰ পৰা মনটো বেয়া একেবাৰে মন বেয়া আৰু কি কৰিম আৰু উপায়টো নাই ত' এই যে নৰ্থ ইষ্ট ফেষ্টিভেলটো পাতে ত' জুবিনদা মেইনলিটো তাৰ বাবেহে গৈছিল ছিংগাপুৰ ত' সেই নৰ্থ ইষ্ট ফেষ্টিভেলটো আমাৰ নৰ্থ ইষ্টত পাতিলে কিনো অসুবিধা আমাৰ নৰ্থ ইষ্টখনতো বেয়া নহয় নৰ্থ ইষ্টখনতো ভালেই হয় খুব বেয়া নাছিল নৰ্থ ইষ্টতে পাতিব পাৰিলেহে আজি যদি নৰ্থ ইষ্টত সেই ফেষ্টিভেলটো পাতিলে হয়তো জুবিনদা আজি আমাৰ মাজত মানে থাকিলে বা ত' মই শুনা মতে যিটো আইলেণ্ডত জুবিন দা গৈছিল মানে জুবিনদাৰ লগৰ কেইটাৰ লগত গৈছিল ত' সেই আইলেণ্ডটোত কোনো ধৰণৰ তেনেকুৱা মানে সা সুবিধা নাই মেডিকেল সুবিধা নাই কিবা নাই তেনেকুৱা শুনিব পাইছোঁ আৰু লগতে সেই আইলেণ্ডটো মানে ছিংগাপুৰৰ পৰা ডেৰ ঘণ্টামানৰ ৰাস্তা হয় তেওঁলোক ইয়ত লৈ গৈছিল আৰু মোৰ হিচাপত যিকেইজন জুবিনদাৰ লগত আছিল তো তেওঁলোকেও অকণমান জুবিনদাক মানা কৰিব লাগিছিল আৰু যে জুবিনদাৰ যাব নালাগে কাৰণ জুবিনদাৰটো এনেও ৰিক্স লোৱে ভাল পায় আমাৰ অসমততো তেনেকুৱা জুবিনদাৰ হৈছিল দুবাৰমান ত' তাৰপিছতো জুবিনদা তেনেকৈ গ'ল আৰু বাৰু এইটো বাৰু উপায় নাই আৰু এইটো লিখা আছিল জুবিন দাৰ কপালত এনেকুৱা এটা হ'ব এনেকুৱা ঘটনা এটা হ'ব তো এতিয়া বেলেগ আৰু একো নাই এটাই আশা থাকিল চৰকাৰে যাতে অকণমান জুবিন দাক সকলোৱে মনত ৰখাকৈ শেষ শ্ৰদ্ধাঞ্জলিটো আমি দিব পাৰোঁ ভালকৈ যাতে আমাৰ পিছত আমাৰ পিছৰ প্ৰজন্মও যাতে জুবিন দাক মনত ৰাখে যেনেদৰে ভূপেন হাজৰিকাক দিছিল তেনেকৈ মানে শেষ শ্ৰদ্ধাঞ্জলি এটা ভালদৰে দিব পাৰিলে আমাৰ সকলোৰে ভাল লাগিব এতিয়া চৰকাৰৰ ওচৰত এইটোৱেই অনুৰোধ যাতে আমি ভালকৈ জুবিন দাক বিদায় দিব পাৰোঁ আৰু আমি কিন্তু জুবিন দাক আৰু কেতিয়াও ঘূৰাই নাপাওঁ নে জুবিনদাৰ জেগাত পাম কাৰোবাক নতুন আৰু তেনেকুৱা পাম কাৰোবাক সেইটো কেতিয়াও আশা কৰা নাই আৰু নকৰোঁ কাৰণ জুবিন দা এক পিছে হয় এটা যে শব্দ আছে এক পিচ বুলি ত' জুবিন দা এক পিছে হয় না জুবিনদাৰ পিছত কোনোবা জুবিনদাৰ দৰে হ'ব বা আগতেও আছিল তেনেকুৱাও নহয় নায়েই আৰু কেতিয়াও নহয় সেই জুবিনদাক আমি আৰু কেতিয়াও বিচাৰি নাপাওঁ ত' সেই মায়া এলবাম অনামিকা সেইবিলাক আৰু কেতিয়াও নাপাওঁ মানে সেই পুৰণিবোৰ আমাৰ বাবে সদায় থাকি যাব সেইটো বাৰু ঠিকেই আছে কিন্তু নতুনত্ব বুলি ক'লে আমি আৰু জুবিনদাৰ পৰা একো নাপাওঁ কাৰণ জুবিনদাৰ চিৰবিদায় লৈ ল'লে আমাৰ পৰা তো সেইটো আমি এতিয়া মানিব লাগিব আৰু উপায় নাই কাৰণ এদিনটো চবেও মানে যাবই লাগিব ত' জুবিন দা বহুত সোনকালে গ'ল আমাক এৰি ত' আমি চাগে আকৌ শুনিব পাম জুবিনদাৰ গান মানে এতিয়া নহয় মানে আমি যেতিয়া মৰিম চাগে তেতিয়া জুবিনদা চাগে আৰু ক'ৰবাত মানে বহুত ডাঙৰ চিংগাৰ হ'ব কিবা হ'ব মানে মানে হয়েই দিছে তেওঁ বহুত ডাঙৰ হয় কিন্তু পিছলৈ মানে এতিয়া মৰাৰ পিছত মানুহ কি হয় আমিতো ক'ব নোৱাৰোঁ বা আমি মৰিও পোৱা নাই ত' যেতিয়া আমিও মৰিম চাগে জুবিনদাক আমি আকৌ লগ পাম কি ঠিক লগ পাবও পাৰোঁ কিন্তু বহুতেই বেছি বেয়া লাগিছে তো যাবলৈ চেষ্টা কৰিম জুবিন দাক আজি গধূলি চাগে আনিব তেনেকুৱা কথা আছে শুনিব পাইছোঁ ত' জুবিনদাক চাবলৈ যোৱা কথা আছে আমি আলোচনা কৰিছোঁ আমি লগৰকেইটা যাম তো কি কৰিম আৰু উপায় নাই ত' সকলোৱে ভালকৈ থাকিলেই হ'ল আৰু চৰকাৰেতো বন্ধ দিছে দুদিন নে কি বন্ধ দিয়া বুলি শুনিছোঁ কিবা ত' সকলোৱে মানে বন্ধ ৰাখক ত' সেয়াই আৰু ত' আমি সকলোৱে জুবিনদাক এতিয়া মানে জুবিন দাৰ বাবে আমি সকলোৱে প্ৰে' কৰিলেই হ'ল প্ৰত্যেকটো ধৰ্মৰ মানুহে যাতে জুবিনদাৰ কাৰণে প্ৰে' কৰে জুবিনদাৰ ভাল হওক কাৰণ তেওঁ এজন ভাল মানুহ হৈছিল সঁচাকৈ বহুত ভাল মানুহ আছিল বহুতে বেছি ভাল মানুহ হৈছিল তেওঁ সঁচাকৈ এইটো মানিব লাগিব তেওঁ মানে দুখীয়াক সহায়ো কৰিছিল বা কাৰো বেয়া তেওঁ মানে চাব পৰা নাছিল আৰু তেনেকুৱা তো তেনেকুৱা মানুহ এজন আৰু এটা কথা কিন্তু চাবচোন ভাল মানুহসকলক এনেও মানে সোনকালে মানে সেই হয় আৰু লৈয়ে যায় সেইটো এটা কথা তো আজিলৈ এই ভিডিঅ'টো ইয়াতে সামৰিছোঁ আৰু বেছি কথা ক'ব মন নাই যিহেতু মন চন বেয়া একেবাৰে অসমবাসী বৰ্তমান এনেকুৱা এটা অন্ধকাৰত আছে মানে বহুত বহুত অন্ধকাৰত আছে আৰু এতিয়া সকলোৰে মনত মানে অন্ধকাৰ হৈ আছে সকলোৰে মন অন্ধকাৰ হৈ আছে তো মোৰ ঘৰৰ মানুহেও বাৰু জুবিন দাক বহুত বেছি ভাল পাইছিল মোৰ মা দেউতাই তো তেওঁলোকেও মানে একেবাৰে দুখত আছে বৰ্তমান ত' মোৰ দৰে তেওঁলোকেও এজন মানে জুবিন প্ৰেমী আছিল আৰু তো আজিলৈ বাই বাই লগ পাই আছোঁ নেক্সট ওৱান এটা ভিডিঅ'ত